গধূলি আমি এটা পাব্লিক পাঠাগান্ধীৰ পৰা আমি কমপ্লেইন এটা পাইছিলোঁ, এটা এক্সটৰ্চন কল আহিছিলে। সেই কলটোত যোনখিনিৰ পৰা কল আহিছিলে সেইটো এজ এ চি বি আই অফিচাৰ বুলি কৈ তেওঁক ধমকি দি পেলাই পইচা এক্সপৰ্ট কৰিছিলে, 2,00,000 টকা ডিমাণ্ড কৰিছিলে। চ' সেইটো মতে আমি মোবাইল নাম্বাৰটো ট্ৰেক কৰি আজি অপাৰেশ্যন এটা চলালোঁ ৰাতাবাৰী থানা পি এছ অনৰ। অপাৰেশ্যনটো চলাই আমি 2 মানুহক আমি এপ্ৰেহেণ্ড কৰিছোঁ। এজন দিলবাৰ হুছেইন, তেওঁ চাগি খৰি ৰাতাবাৰী পি এছ অনৰ ঘৰ, আৰু নেক্সটজন হ'ল ৰাশিদ আহমেদ, তেওঁ চেৰাগী পাঠাগান্ধীৰ হয়। ত' তেওঁলোকে কালি ৰাশিদ আহমেদ যোন আছে তেওঁ দিলবাৰ হুছেইনৰ ফোনটো ইউজ কৰি পেলাই এজ এ চি বি আই অফিচাৰ ইম্পাৰ্চনেট কৰি পেলাই কালি ডিমাণ্ড কৰিছিলে। তেওঁ একৰ্ডিংলি আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। ট্ৰাক কৰিছিলে যিজন ট্ৰাক কৰিছে তেওঁ কিবা বিজনেছমেন না কি? তেওঁ পাঠাগান্ধীতে থাকে। তেওঁ আমি ইনিচিয়েল যোনটো খবৰ পাইছোঁ সেইটো মতে কাম কৰিলোঁ, ডিটেইলছখিনি আমি তো লোৱা হ'লোঁ। নাজানো আজি কিবা তেওঁলোকে টকা আনিব গৈছিল না আপোনালোকে এই ইয়েৰ ভিত্তিত? আমি কলটোৰ ভিত্তিতে আমি গোটেই অপাৰেশ্যনটো চলাওঁ, আমাৰ ৰেকৰ্ডিংখিনি আছে কল। তেওঁলোকৰ আগৰ হিষ্ট্ৰীটো কি আছিলে তেওঁলোক? এই দিলবাৰ হুছেইনৰ আমি অলপ গম পাইছোঁ যে প্ৰিলিমিনাৰী এনকোৱাৰী কৰোঁতে তেওঁৰ অলপ কিবা ড্ৰাগছৰ কিবা হেৰিবিলাক আছে, ইমান কনফাৰ্ম এতিয়া পোৱা নাই। প্ৰিলিমিনাৰী এনকোৱাৰী তেওঁৰ লগত কিবা বস্তু দিব পাৰি নাই?